আগতেও আমি কৈছো যে ভকত দেখাৰ লগে লগে চাৰিটা বস্তু আমাৰ সদায় প্ৰফুল্ল হব লাগে এক নম্বৰ হৈছে আমাৰ চকু জুৰি ভকতক দেখাৰ লগে লগে আমাৰ প্ৰেমৰ যি মানে প্ৰেমৰ যি ভাৱনা চকুত দৰ্শন পাব লাগে ভকত লগ পালে ভকতক লগ পোৱাৰ লগে লগে আমাৰ চকুত আমাৰ প্ৰেমৰ যি প্ৰতীক ৰূপে আমাৰ চকু পানী অৰ্থাৎ জল দলিয়া হব লাগে আনন্দময় হব লাগে ঠিক তেনেকুৱা ধৰণৰে কথা যে ভগৱন্তৰ মানে প্ৰফুল্ল নেত্ৰ কমল সদায় আনন্দময় আৰু ভকতক দেখিলে আমিও তেনেকুৱা হব লাগে আৰু মুখখনতো সদায় ফৰকাল হব লাগে কাৰণ হৃদয়ত যদি আমি শুদ্ধ বস্তু চিন্তা কৰো আমাৰ সেই বস্তুটো আমাৰ মুখত যিটো শ্ৰীবৃদ্ধি হয় সেয়াও ভগৱন্তই কৃপা কৰে আৰু কুলা হওক কুকা হওক বা যিয়ে নহওক লাগে কিন্তু ভকতজনক দেখিলে মনত সন্তোষিত লভিব লাগে আৰু সদায় হাত দুখন ভকতৰ ফালে থাকিবই লাগে সেৱা ভাগ জনাবই লাগে কাৰণ তাৰ ভিতৰত থকা ঈশ্বৰ বস্তুক আমি সেৱা কৰিছো আৰু কি হৈছে মুখেৰে সদায় প্ৰেমালাভ কৰিব লাগে ভকতক লগ পালে সদায় প্ৰেমালাপ কৰিব লাগে ভগৱন্তৰ নাম বস্তু গ্ৰাম্য কথা বিনাশ কৰি আমি ভগৱন্তৰ বিষয়ে আলাপ আলোচনা কৰিব লাগে গতিকে কৈছে আৰু সৰ্ব সুলক্ষণ ত্ৰলোক্য মোহন তেওঁ গাত যিমানখিনি লক্ষণ আছে প্ৰভু ভগৱন্তৰ গোটেইখিনিয়ে হৈছে সুন্দৰ ভাল লক্ষণ চকুত মুখত চৰণত হাতত ভোজত বক্ষত আটাই কেইটা ঠাইতে কি হৈছে তেওঁ সুন্দৰ প্ৰত্য়েকটো যিমান বস্তু আছে প্ৰত্যেক খিনিয়ে সুন্দৰ আছে সুন্দৰতা আছে আৰু যেনেকৈ আপোনাৰ বাবে জানে প্ৰত্যেকবিধ তেওঁ অলংকাৰৰ কাৰণ আছে যিহেতু তেওঁ ত্ৰলোকোহন অৰ্থাৎ তেওঁৰ সমানাৰ ৰোগ সুন্দৰ নাই আৰু তেওঁ একমাত্ৰ ভকত বটচল কাৰণ তেওঁ ভকতৰ বটচল ভকতজনৰ তেওঁ বচল অৰ্থাৎ ভকতে ভকতজনক মানে ভগৱন্তই নিজৰ মাকৰ নিচিনাকৈ নিজে মাকে যেনেকে লৰা ছোৱালীক এ লৰা ছোৱালীৰ কাৰণে চিন্তা কৰে দিনে ৰাতিয়ে ল'ৰা ছোৱালীক খোৱা বোৱা ভৰণ পোষণ সমস্তখিনি ঘৰৰ পৰা ওলাই গলেও যেনেকে মাকে নিজৰ ল'ৰাটোৰ কথা চিন্তা কৰি থাকে কেলে অহা নাই কি কথা তদ্ৰুপ ভকতসকলৰ কাৰণে ভগৱন্তই প্ৰত্যেকটো মুহূৰ্ততে ভকতসকলৰ কাৰণে চিন্তা কৰে ভকতসকলক পালন কৰি থাকে ভকতসকলক পৰিচৰ্যা কৰি থাকে আৰু সেইকাৰণে তেখেতক ভকত বৎসল বুলি কয় এই শোণী অন্ত যেন লোকৰ মুখত কৃষ্ণৰ ৰূপ চৰিত্ৰ ক্ষণে পতে লেখি আকন্তে নিদেখি আনন্দতে দ্ৰৱেচিত যেতিয়া এই নদ ভাতৰ মুখত ভগৱন্ত কৃষ্ণৰ এই বিষয়ে যেতিয়া শুনিলে তেতিয়া কি কৰিলে ভগৱন্ত কৃষ্ণৰ ৰূপ চৰিত্ৰ যেতিয়া আনৰ মুখত শুনিলে অৰ্থাৎ নদ ভাত সজ্জন সকল পণ্ডিতসকল দেশান্তৰ সকলৰ মুখত যেতিয়া শুনিলে তেতিয়া কি হয় কৃষ্ণৰ যি ৰূপ চৰিত্ৰ ক্ষণে পটে দেখি অৰ্থাৎ ক্ষণে আমাৰ ক্ষন্তে কটে পতনে আমাৰ মনৰ যিটো পট মানস পটত অৰ্থাৎ ৰুক্মিনীৰ পটত লেখিলে কি লিখিলে এৰ ভগৱন্তৰ যিটো ৰূপ ভগৱন্তৰ যিটো ৰূপ চৰিত্ৰ এই গোটেই ৰূপ চৰিত্ৰটো কি কৰিছে এৰ ৰুক্মিনীৰ মানক মনৰ পত সম্পূৰ্ণ লেখি পেলালে আৰু সেই ৰূপটোকে লেখি সেই ৰূপটোকে হৃদয়তে চাই থাকে আৰু চাওঁতে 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 কি হয় ভগৱন্তৰ ৰূপটো চাওঁতে চাওঁতে ভগৱন্তৰ ৰূপটো ক'ত আছে কৃষ্ণ যি মানে এই নাট এই সকলৰ মুখত ভগৱন্তৰ যি কথাখিনি ভগৱন্তৰ শুনিলে শুনাৰ লগে লগে ৰুক্মিনীয়ে কি কৰিলে তেওঁৰ যি কৃষ্ণৰ যি ৰূপ চৰিত্ৰ সেই ৰূপ চৰিত্ৰ ক্ষণেকতে অৰ্থাৎ প্ৰত্যেকটো মুহূৰ্ততে ক্ষন্তেকতে তেওঁৰ হৃদয়তে লেখিলে পটত লেখিলে লেখিনে লেখে লেখাৰ পিছত কি কৰিছে সেই ৰূপটোকে নিৰাখি থাকে খাই থাকে অৰ্থাৎ আমাৰ সকলোৰে হৃদয়তে ভগৱন্ত আছে আমিও ভগৱন্তৰ সেই ৰূপ আমি আমাৰ মনত আমাৰ হৃদয়ৰ লেখি আমি কি কৰিব লাগে সেই ৰূপটোকে আমি দৰ্শন কৰিব লাগে আমাৰ ভজনৰ ভকতসকলে জানে গতিকে এই চতুৰ্থ কি কয় আমাৰ ধ্যান বৰ্ণনত কীৰ্তনত ভগৱন্তৰ ৰূপটো আছে সেই ৰূপটো চাবলৈ গুৰুজনাই আমাক কৈছে গতিকে সেই ৰূপটো আমি চাই আমাক মনত আঁকি সেই ৰূপটোক আমি দৰ্শন কৰিব লাগে আৰু কি হল যেতিয়া সেই ৰূপটো মনত সেই ৰূপটোকে চাই থাকে চাওঁতে চাওঁতে ভগৱন্তৰ প্ৰেমত ভগৱন্তৰ প্ৰেমত গদ গদ হৈ আনন্দত কি হয় আনন্দতে আনন্দৰ যিখন সাগৰ প্ৰেমানন্দৰ যি সাগৰ ভগৱন্তৰ সেৱাৰ যি সাগৰ সেই সাগৰতে কি হয় ৰুক্মিনীৰ মনটো দ্ৰবিত হৈ থাকে অৰ্থাৎ আনন্দৰ সাগৰত ডুবি থাকে গীতাঞ্জলি কৰি কৰন্ত কাকতি চৰণক পদ্মক চাই জন্মে জন্মে মূৰ স্বামী হৈ বা তুমি সেৱীবোধ তোমাক অৰ্থাৎ সেই আনন্দৰ যি সাগৰ সেই আনন্দৰ সাগৰতে সাগৰতে ভগৱন্তৰ প্ৰেমৰ সাগৰতে নিজৰ মনটোক ৰুক্মিনীৰ মনটোক দ্ৰৱনীয় হৈ ভগৱন্তক গীতাঞ্জলি কৰি কি বুলি কাকতি কৰে ভগৱন্তৰ চৰণক চাই ভগৱন্ত চৰণ পদ্মক চাই কাকতি কৰে কি বুলি কয় জন্মে জন্মে মোৰ স্বামী হয় তুমি সেইবোৰ তোমাকো পায় গতিকে সেই কথাখিনিকে কৈছে আমিও উদ্ৰুপ ভগৱন্তৰ যি ৰূপ ভগৱন্তৰ যি লীলা চৰিত্ৰৰ দ্বাৰাই আমি অধ্যয়ন কৰি আমি শ্ৰমকীৰ্তন কৰি যি ৰূপ পাওঁ সেই ৰূপ আমাৰ হৃদয়ত অংকিত কৰি সেই ৰূপকে চাই আৰু সেই ৰূপ চাই চাই আমি তাৰ যি আনন্দৰ সাগৰ উপস্থাপন হব সেই সাগৰতে আমাৰ মনটোক আমি তাক দ্ৰমনীয় কৰি অৰ্থাৎ সেই আনন্দৰ ভগৱন্তৰ প্ৰেমানন্দৰ ভগৱন্ত সেৱাৰ আনন্দৰ সাগৰত আমাৰ মনটোক দ্ৰৱনীয় কৰি আৰু আমি ভগৱন্তক গীতাঞ্জলি কৰিব লাগিব ভগৱন্তক আগতি কৰিব লাগিব তেওঁৰ চৰণ পদ্মক চাই কি বুলি কৰিব লাগিব যে জন্মে জন্মে যাতে সেই প্ৰভু সেই ঈশ্বৰ সেই মোৰ স্বামী মই যাতে তোমাৰ চৰণ সেৱা কৰি থাকিব পাৰো সেইকাৰণে মোক কৃপা কৰিবা আৰু তদ্ৰুক ৰুক্মিনীয়েও তেনেকে ধৰণে কথাখিনি কৈছে ক্ষণু মাধৱৰ কোনক বৰ্ণাই গাৱন্ত গীত ৰূপী কৃষ্ণ ত সুধন্ত কৃষ্ণক কুচন্ত আন নাই ৰাতি দিনে অৰ্থাৎ ভগৱন্তৰ প্ৰেমত তেওঁ ভগৱন্তৰ প্ৰেমত ইমান গদ গদ হৈ গৈছে ভগৱন্তকতো এতিয়ালৈকে আখ্যাতে ৰখা নাই কিন্তু আধ্যাত্মিকভাৱে হৃদয়ক ভগৱন্তৰ হৃদয়ত তেওঁৰ যি মানস পথত ভগৱন্তৰ ছবি অংকিত কৰি তেওঁৰ প্ৰেমত মানে গদ গদ হৈ তেওঁ প্ৰেম সাগৰত নিজৰ মনটো ৰপনীয় কৰি ৰাখি তেওঁক সেৱা কৰিছে তেওঁৰ লগত কথা পাতিছে তেওঁৰ চৰণ সেৱা কৰিছে আকৌ তেওঁক সুধিছে যে মানে কৃষ্ণক সুধন্ত কৃষ্ণক বচন্ত আন নাই ৰাতি দিনে অৰ্থাৎ সন্তেকতে ভগৱন্ত মাধৱৰ নাম গাইছে নাম গাই থাকোতে ক'ৰবাত ক'ৰবাত ভগৱন্তকে সাক্ষাৎ হৃদয়ত পাইছে আৰু তেওঁ নাম গুণ গাই গাই তেওঁকে দিছে তেওঁকেই পুচিছে আৰু আন নাই ৰাতি অৰ্থাৎ প্ৰত্যেকটো সময়তে ভগৱন্তত প্ৰেমত বিভুৰ হৈ ভগৱন্তৰ চৰিত্ৰত তেওঁ হেৰাইছে ভগৱন্তৰ যশকীৰ্তিত তেওঁ গদগদ ভাৱে হৈ তেওঁৰ মনটোকে দ্ৰমণীয় কৰি লৈছে তদ্ৰুপ আমিও ভগৱন্তক এনেধৰণেই স্মৰণ শ্ৰৱণ কীৰ্তন কৰি থাকিব লাগে এতিয়া শুনকচোন আপোনালোকে দ্বাৰকাত ভগৱন্তনো কি কৰি আছে কথাখিনি সামৰণি মাৰিলে এতিয়া ভগৱন্তৰ কৃষ্ণৰ বিষয়ে আমাক কবলৈ ধৰিছে একচিত্ৰ কৰি সোণান্দ নাৰী ঈশ্বৰক কৃষ্ণৰ কথা তৰিও দুৰ্গতি ধৰিও ভকতি মন মল কৰা পিঠা গতিকে এতিয়া আমি একান্ত ভগৱন্ত কৃষ্ণই দ্বাৰকাতনো কি কৰি আছে ভগৱন্ত কৃষ্ণই সেই কথাখিনিকে শুনা কিন্তু এই কথাখিনি আমি যেতিয়া শুনিব যাম আমি এক চিত কৰিব লাগিব অৰ্থাৎ একান্তভাৱে অন্য মনস্ক নোহোৱাকে কাৰণ আপোনাৰ ভাবে জানে এই ভাগৱত যেতিয়া এই ব্ৰহ্মাণ্ডত আছিলে সুগমুখে কি হল আমাৰ এই ধৰা ধামলৈ শোকৰ মুখে এই ভূমিলৈ ভাগৱত আহিলে কৃষ্ণৰ চৰিত্ৰ আহিলে ভাগৱতক ভগৱন্তৰ বাৰটা মহিছে এই যেতিয়া ভাগৱত এই ধৰা ধামলৈ আহিলে পৰিশিতক যেতিয়া এৰ আমি সময় প্ৰতি লক্ষ্য ৰাখিছো কৈছো পৰিশিতক যেতিয়া শোকে ভাগৱত শ্ৰৱণ কৰাব তাৰ আগতে তাৰ মানে পৰিষিত কৰা কেইটামান প্ৰতিশ্ৰুতি লৈছিলে এক নম্বৰ হৈছে মই যেতিয়া ভাগৱত তোমাক শ্ৰৱণ কৰাম আৰু সাত দিনৰ পিছত মই তোমাক কুণ্ঠ অৰ্থাৎ মই ভগৱন্তক প্ৰাপ্তি এৰ কৰাই দিম অৰ্থাৎ তুমি কৰিব পাৰিবা কাৰণ ভাগৱতে এইখিনি কৈছে যে বৈষ্কু শুদ্ধ ভাৱে যদি স্মন কৰে কীৰ্তন কৰে তেতিয়াহ'লে নিশ্চয় ঈশ্বৰ প্ৰাপ্ত হব কিন্তু ভাগৱত শুনিবলৈ আমাক কেইটামান সুখে পৰিচিত লৈছে এক নম্বৰ হৈছে মই যেতিয়া ভাগৱত কম তেতিয়া অন্য মনস হব নোৱাৰিবা মনটো স্থিতপজ্ঞ হিচাপে ভাগৱততে ৰাখিব লাগিব ব্যক্তিজন ইয়াত থাকিব অন্য জেগাত মনটো থাকিলে তেতিয়া সেইটো এক চিত নহয় সেইটো অন্যমনস্ক হৈছে সেইটো স্থিতপজ্ঞ নহয় গতিকে এক চিট কৰিব লাগিব আৰু একো তুমি পানী আৰু বগাহৰ বাদে অন্য বস্তু তুমি খাব নোৱাৰিবা আৰু তুমি ইয়াৰ পৰা উঠি যাব নোৱাৰিবা গতিকে সেই তেনেকুৱা ধৰণৰ আমাৰ আৰম্ভণি যিহেতু শোকৰ পৰাই এই ভাগৱতভাগী হৈছে ভগৱন্তৰ কৃপা বস্তু গতিকে আৰম্ভণিতে আৰু সেইকাৰণে এতিয়াও আমাক কৈছে অনন্ত কন্দলী লিখকে যে আমি এক চিট কৰি আমাৰ সমস্তজনক কৈছে যে শুনা নৰনাৰী ঈশ্বৰ কৃষ্ণৰ কথা একান্তভাৱে আমি যদি এখন টেকুষ্ট ঈশ্বৰৰ নাম শুনো তেতিয়া হৈছে কি দেৱৰো বন্দনী এইটো ভকতি ৰখি দেৱতাসকলেও সেইজনক বৰ্ণনা কৰে গতিকে কাৰণ কেলে সেইজনে কম সময় শুনক বা বেছিয়ে শুনক কিন্তু ঈশ্বৰৰ নাম যদি শুদ্ধ সাত্বিক আৰু শ্ৰদ্ধা শুনে এখন তেকো বহু নমৰ পুণ্য লাভ কৰিব পাৰে ভগৱন্তৰ যেতিয়া আমি এক্সিত হৈ ভগৱন্তৰ আমি নাম শুনিম ভগৱন্তৰ ঈশ্বৰৰ কৃষ্ণৰ কথা শুনিম তেতিয়া আমাৰ কি হব তৰিব দুৰ্গতি অৰ্থাৎ আমাৰ যি দুৰ্গতি সেইটো আমি তৰিম অৰ্থাৎ ভগৱন্তই আমাক সদগতি দিব কিন্তু আমি যেতিয়া সদগতিলে আহিম তেতিয়া আমি ভকতি ধৰিব পাৰিম কাৰণ ভগৱন্তই আমাৰ দুৰ্গতি নাশ কৰিলেহে আমি ভকতীয়া পন্থত আহিম আৰু যেতিয়া আমি ভকতীয়া পন্থত আহিম সেয়া ভগৱন্তৰ কৃপা কাৰণ ঈশ্বৰ কৃষ্ণত ভকতি কৰিবলৈ ঈশ্বৰৰে ইচ্ছা লাগিব ঈশ্বৰৰে কৃপা লাগিব ঈশ্বৰৰ কৃপা প্ৰসাদ গ্ৰহণ কৰিব লাগিব পাব লাগিব তেতিয়া আমি ঈশ্বৰত ভকতি কৰিব পাৰিম আৰু যেতিয়া আমাৰ দুৰ্গতি তৰি ভগৱন্তই আমাক কৃপা কৰিব তেতিয়া আমি এই সংসাৰখন দুৰ্গতি আমি সুগতিলে আমি তৰিব পাৰিম আৰু তেতিয়া আমি ভকতি পথটো আমি ধৰিব পাৰিম আৰু যেতিয়া আমি ভগৱন্তক ভকতি কৰিম আমাৰ যিবিলাক মনৰ মল আছে সেই মলবিলাক আমি বৃদ্ধা কৰিম অৰ্থাৎ আমি মলবিলাকক আঁতৰ কৰি আমাৰ হৃদয় একেখন হৃদয়ৰ মল যেতিয়া নাইকিয়া হব তেতিয়া হৃদয় নিৰ্মল হব নিকা হব পৰিষ্কাৰ হব আৰু পৰিষ্কাৰ হৃদয়ত নিৰ্মল হৃদয়ত ভগৱন্তই চৈতন্য অভ্যাস কৰে আৰু তেতিয়া আমি সুগতি সু জ্ঞান সুমন আমি প্ৰাপ্তি কৰিম ঈশ্বৰৰ পৰা পাম দেখিও সাক্ষাতে ৰুক্মিনীয়ে কৃষ্ণত প্ৰেম ভকতি শুনিল যে ভজিল তেখনে শ্যামী বুলি মহাস কৈছে যে চোৱা শুন চোৱা সেই নৰনাৰীসকল সেই চুৱাসকল ৰুক্মিনীক দেখানে তেওঁ কিমান ভগৱন্তত কৃষ্ণত অগাধ প্ৰেম ভক্তি ভগৱন্তক দেখা নাই কিন্তু ভগৱন্তৰ চৰিত্ৰ সেইকাৰণে আমি আচলতে ব্যক্তিসকল অজৰ অমৰ অজৰ অমৰ হৈ নাথাকে আমাৰ এই ধৰা ধাঙলে আহিছে মানুহ গৈছে মানুহ মানুহ মায়াপী জীৱ গতিকে আহি আছে গৈ আছে আহি থাকিব গৈ থাকিব এই প্ৰক্ৰিয়াটো ঘটি আছে কিন্তু যিসকলৰ লীলা চৰিত্ৰ ভালকৈ ভকত হিচাপে এই ধৰা ধামত ৰাখি থৈ গৈছে সেইসকলৰ শ্ৰমণ সেইসকলৰ কীৰ্তন আমি সদায় শুনি থাকো আৰু সেইসকলে আমাক নাম দান দি গৈছে গুৰুজনাকে প্ৰমুখ্য কৰি বহুসকলে আমি গুৰু চৰিত্ৰত এটা উপমা পাইছিলো এৰ দ্বিতীয়বাৰ মহাপুৰুষ গুৰুজনাই যেতিয়া বৈকুণ্ঠৰ পৰা ঘূৰি আহিছে আমি আচলতে কব বিচাৰিছো যে নাম দান দিয়া সকলক যে বহু পুণ্য লোকে যে সেই পুণ্য পায়ে থাকে গ্ৰহণ কৰি থাকে আজি ধৰকচোন আমাৰ যিসকল আয়োজক সেই আয়ুসকলে প্ৰথমতে হয়তো তেওঁলোকে ভবা নাছিলে কিন্তু তেওঁলোকে আজি এই অনুষ্ঠানটো বহু বছৰৰ পৰা চলাই আছে দিনক দিনে তেওঁলোকে পৰিধি বাঢ়ি গৈছে তেওঁলোকৰ শ্ৰদ্ধা ভক্তিও বাঢ়িছে ভগৱন্তত প্ৰেমো বাঢ়িছে আৰু তেওঁলোকে কিন্তু নাজানে যে এয়া এটা গুৰু বস্তু তেওঁলোকে প্ৰচাৰ প্ৰসাৰ কৰিছে উদ্দেশ্যটো তেওঁলোকৰ সতেই কিন্তু হ'লেও তেওঁলোকৰ হয় গুৰুজনাই যেতিয়া দ্বিতীয় মানে তীৰ্থযাত্ৰাৰ পৰা ঘূৰি আহিছে মাধৱকে সংখ্য কৰি সকলো বিশ্বৰ লগতে বটগছৰ তলত বহি তেওঁলোকে এ ভাগৰ জিৰণি মাৰিবলৈ কাৰণে এজোপা বট তলত সকলোৱে বহিলে তেতিয়া শংকৰদেৱ গুৰুজনাই কৈছে যে মাধৱ অৱশ্যে তাৰো এটা আগৰ কাহিনী আছে মানে গুৰু এগৰাকীয়ে তেওঁলোকক এই অন্ন দিলে তাৰ কাৰণে তেওঁলোকৰ মানে বহুত তৃপ্তিৰে তেওঁলোকে গ্ৰহণ কৰিলে গতিকে সেই উদাহৰণতে এই উদাহৰণ যে এজনী তোমালোকে বতাহ চৰাই দেখিছা নে বোলা হয় দেখিছো এই বতাহ চৰাই এজনীয়ে বালিত মাটিত ধূলিত যেতিয়া ঘূৰি মাৰে তেতিয়া ঘূলি মাৰোতে কি হয় তেওঁৰ পাখি ধূলি লয় আৰু ঘূলি মাৰি পেনে সেই বতাহ চৰাইজনী উৰি গুচি যায় তাতে আকৌ এ কপৌ চৰাই আহি ঘুলি মাৰে সেই বতাহ চৰাই যিটো ঘোল সেই ঘোলটোকে অলপ সি ডাঙৰ কৰি দিয়ে আকৌ কেইদিনৰ পিছত আকৌ এজনী তাতকৈ ডাঙৰ চৰাই আহে আৰু সেই চৰাইজনীয়ে ঘোল মাৰি পেনে সেই ঘোলটো আৰু ডাঙৰ কৰি দিয়ে তাৰপিছত কেইদিনমানৰ পিছত বৰষুণ হয় বৰষুণ হোৱাৰ পিছত তাত পানী গোট খায় আৰু পানী যেতিয়া গোট খায় তাত এটা গাহৰি আহি ঘুলি মাৰে ঘড়ীটো গুচি যোৱাৰ পিছত তাৰ পিছত এটা মহে ঘুলি মাৰে আকৌ মহটো গুচি যোৱাৰ পিছত এটা ডাঙৰ প্ৰকাণ্ড হাতী আহি তাত আকৌ ঘুলি মাৰে সেই ঘোলটো কালক্ৰমত সময়ৰ সোঁতত এদিন গৈ ডাঙৰ এটা পুখুৰী হয় আৰু সেই পুখুৰীটোত পানী বহুত হয় আৰু সেই পানী সেই সময়ৰ এৰ লোকসকলে তাত পানী খায় মানুহবিলাকে পানী খায় জীৱ জন্তুৱে পানী খায় আৰু জীৱ জন্তুৰ পৰা আৰম্ভ কৰি মানুহসকলৰ নিজৰ সাংসাৰিক জীৱনত পানী তেওঁলোকে নি সকলোকে খুৱায় কিন্তু তাত এই যে তেওঁলোকে পানী খাইছে জীৱ জন্তুবিলাকে পানী খাইছে তাত এৰ গা ধুইছে গতিকে তাত এটা পুণ্য অৰ্জন হৈছে কিন্তু সেই পুণ্য বোলে সেই বতাহ ৰাইজনীয়েহে পায় গতিকে তদুপ যদি সৎভাৱনা থাকে সৎ চিন্তা থাকে এইবিলাক বস্তুৱে আচলতে এজন এজন মংগলময়ী চৰিত্ৰ ভগৱন্তৰ যিসকল একান্ত সাধু গতিকে সেই সাধুসকলে নভিন্তে সৎকৰ্ম কৰে কিন্তু তাৰ পুণ্য বহু দিনলৈকে পাই থাকে এতিয়া হৈছে কি ভগৱন্তৰ সেই লীলা চৰিত্ৰ আমি পুনৰ মূল গুটিলৈ আহিছো ভগৱন্তৰ যি লীলা চৰিত্ৰ এই লীলা চৰিত্ৰ তেওঁ মাত্ৰ শুনাকেই শুনাৰ লগে লগে কি হল ভগৱন্তক তেওঁ স্বামী বুলি ভজিলে আৰু সেই তাকে কৈছে যে ভক্তি নভৰিলে ঈশ্বৰক কৃষ্ণ মহাজনে আহি পায় ভকতি কৰিলে চান্দালেও পাৱে আত কিছু শংকা নাই গতিকে এতিয়া ভকতি আৰু ভকত ভকত হৈছে কৰ্তা আৰু ভকত ভকতি হৈছে কৰ্ম এতিয়া ভকত পাত্ৰটোৰহে ভকত ভকতৰ যি সদগুণ থাকে থাকে ভগৱন্তৰ সেৱা মনোভাৱ থাকে সেইখিনিকে ভক্তি ভকতি গতিকে ভকতি যদি নাথাকে তেতিয়াহলে ঈশ্বৰ কৃষ্ণক যিসকল মহাজন মহাজন মানে যিসকল সাধু যিসকল শুদ্ধ সংস্কাৰে পৰিপূৰ্ণ হৈ আছে সেইসকলক মহাজন কয় মহাজন মানে আচলতে দোকানী গতিকে তেওঁলোক ভাল দোকানী অৰ্থাৎ ঈশ্বৰ নামৰ দোকানী শুদ্ধ সংস্কাৰৰ দোকানী কিন্তু সেইসকল হয় শুদ্ধই হয় তেওঁলোকৰ শুদ্ধ সংস্কাৰ জ্ঞান আছে কিন্তু তেওঁলোকৰ ভকতি নাই গতিকে ভকতি নথকাৰ কাৰণে কি হল তেওঁলোকে ঈশ্বৰৰ কৃষ্ণৰ যি কৃপা সেই কৃপা প্ৰাপ্তি নহয় ঈশ্বৰ কৃষ্ণক নাপায় কিন্তু যদি ভকতি কৰিলে চান্দালেও পাৱে আঁতৰ কিছু সময় নাই কিন্তু ভকতি কৰিছে কিন্তু তেওঁ আকৌ চান্দাল অৰ্থাৎ যত শুদ্ধ সংস্কাৰ নাই যত সৎ আচৰণ নাই যত অসৎ বস্তুৰে পৰিপূৰ্ণ কিন্তু হলেও তেওঁ যে ভকতি আছে গতিকে চান্দাল যদি হয় তেওঁ ভগৱন্তক পাব তাতো কোনো শংকা নাই বুলি কৈছে কথাখিনি আমিতো গম পালো যে ভগৱন্তক কেনেকে ভক্তি কৰিব লাগে ভগৱন্তক ভক্তি কৰিলে কি হয় ভগৱন্তক ক'তো মাধ্যমেৰে ভগৱন্তক প্ৰেমৰ জৰিয়তে বান্ধিব পাৰে এই গোটেই কথাখিনি আমাক অনন্ত কন্দলীয়ে অৱগত কৰিলে এতিয়া আমি কথাখিনি বুজাৰ পিছত আমাক এতিয়া কৈছে যে হেন জানি একক ভকতি কৰিও এক ভকতি কৰিব লাগিব একান্তভাৱে আৰু এক ঈশ্বৰক ভকত কৰিব লাগিব কাৰণ আপোনাৰ বাবে জানে যে আমাৰ হাতৰ এখনেই ভাগৱত আমাৰ গুৰুও এক একমাত্ৰ শংকৰদেৱ আৰু আমাৰ ইষ্ট ঈশ্বৰো এক একমাত্ৰ দৈৱকী চন্দন গতিকে আমি এই এক ঈশ্বৰতে আমি ভকতি কৰিব লাগিব আৰু এক মনোভাৱেৰে হৈ অৰ্থাৎ অন্য আমি মানে একান্তভাৱে একতে ভগৱন্ততে আমি নিজে হেৰাই যাব লাগিব ভগৱন্ততে আমি তেখেতৰ শ্ৰদ্ধা ভক্তিৰে একমাত্ৰ ভগৱন্তৰ বাদে অন্য কোনো জ্ঞানৰ কথা আমি চিন্তাৰ প্ৰয়োজন নাই সেইটোকে একান্ত ভকত বুলি কয় এক ভকতি বুলি কয় অন্য আৰু যদি আমি অন্য মানে কথা চিন্তা কৰো তেওঁ দেৱতা ভূত বিষাসৰ পৰা আদি কৰি ধন জন জীৱন যাৱন এই সকলোখিনি মনৰ পৰা ত্যাগ কৰি আপুনি কাৰিকভাৱে নহয় মানসিকভাৱে আমাৰ মনৰ পৰা সমস্তখিনি ত্যাগ মৰি ত্যাগ কৰি একমাত্ৰ ভগৱন্তই যে আমাক ৰ কৰিব পাৰিব একমাত্ৰ ভগৱন্তই যে আমাৰ উদ্ধাৰ কৰোতা একমাত্ৰ ভগৱন্তই যে আমাক ইয়ালৈ পঠাইছে ভগৱন্তই যে আমাৰ একমাত্ৰ ইষ্ট ভগৱন্তৰ বাবে আৰু অলপ কোনো এই দুখৰ ভৱ সংসাৰখনৰ পৰা যে উদ্ধাৰ কৰিব নোৱাৰে এই যে আমাৰ যিটো ভৱ এই যে সংসাৰ যিখন সাগৰ এইটো এটা বৰ ডাঙৰ গত এই গত আমাক একমাত্ৰ নামৰ যিডাল ৰছী সেই ৰছীডালে আমি ধৰিব লাগিব আৰু আমাক এই গতৰ পৰা যে উদাকৰি নিব পাৰিব তাতো আমি জানিব লাগিব মানিব লাগিব চিন্তা কৰিব লাগিব জ্ঞানতো আনিব লাগিব আৰু অন্য জ্ঞানখিনি আমি বাদ দিব লাগিব এনেকৈ ৰূপ্মিনীয়ে মাত ভগৱন্তক শুনাৰ লগে লগে নদ ভাতসকলে ভগৱন্তৰ যেতিয়া ৰূপটো বৰ্ণনা কৰিলে সেই ৰূপকে তেওঁ হৃদয়ৰ মানস পথত সেই গোটেই ৰূপটোকে কৰি পেলালে অং সেই ৰূপটোৱেই চকুল সেই ৰূপটোৰ লগতেই সেই ৰূপৰ কি হল তেওঁৰ চৰণ সেৱা কৰিছে তেওঁৰ হৃদয়তে থকা ৰূপ সেইটো আৰু সেই ৰূপৰ চৰণ সেৱা কৰিয়েই কি কৰিছে তেওঁ প্ৰেমৰ যিখন সাগৰ সেই সাগৰখনত নিজৰ মন দ্ৰমনীয় কৰি ভগৱন্তৰ প্ৰেমতে মানে শ্ৰদ্ধা ভক্তিৰে সৰংগত হৈছে আৰু তেওঁক তুতি প্ৰাৰ্থনা কৰিছে আৰু তেওঁক সেৱা কৰিছে তেওঁৰ লগত মাত বোল কৰিছে তেওঁৰ লগত কথা কৰিছে গতিকে সেয়াই জ্ঞান বিজ্ঞান তদং ৰহস্য় গতিকে ৰহস্য় পৰ্যায়ৰ এইটো ভকতি সেইকাৰণে কৈছে যে মাধৱৰ ৰূপ প্ৰতিমা লেখীয়া হৃদয়ত কৰা ধ্যান গতিকে মাধৱৰ যিটো ৰূপ ৰূপটো আমি ধান বৰ্ণনা আছে সেই গোটেই বস্তুখিনি গোটাই আমাৰ হৃদয়ত ভগৱন্তৰ সেই ৰূপটো আমি ধাৰণ কৰিব লাগিব আৰু সেই ৰূপটো যেতিয়া ধাৰণ কৰিম ভগৱন্তৰ নাম অৰ্থাৎ ইয়াত প্ৰতিমা এই প্ৰতিমা আকৌ ৰূপ প্ৰতিমা কিন্তু মন প্ৰতিমাৰ কথা কোৱা নাই এইটো মন্ত্ৰ শব্দৰ কথা কৈছে যেনেকৈ মন্থে যিটো কঢ়িয়াই মূৰ্তি মাধৱৰ তাতো ব্যতিৰে একো মূৰ্তি নাই ঈশ্বৰৰ হেন যজ্ঞ পুৰুষ হক ভজে যিটো জানি তাহাকে গুলী বাহাকে মন সামানি অৰ্থাৎ মন্ত্ৰ মন্ত্ৰ মানে শব্দ বাক্ময় ভগৱন্তৰ যিটো বাংময় মূৰ্তি ৰূপ সেই ৰূপটো আমাৰ হৃদয়ত ধাৰণ কৰিব লাগিব আৰু সেই প্ৰতিমাক আমি হৃদয়ত লৈ আমি তেওঁৰ লগতে কথা পাতিব লাগিব তেওঁৰে চাব লাগিব তেওঁৰে চৰ্চা কৰিব লাগিব সেয়াই হৈছে ৰূপ ধ্যান ভগৱন্তৰ হৃদয়ত তেওঁৰ প্ৰতিমাক লৈ আমি ধ্যান কৰিব লাগিব আৰু তেতিয়া কি হব আমাৰ তেওঁহে ভকতি বাঢ়িব কৃষ্ণক সংগো লৈ ভকতৰ সেইটো কথাও মনত ৰাখিব লাগিব এই যেতিয়া আমি এইখিনি হৃদয়ত ধ্যান কৰিম ভগৱন্তৰ প্ৰতিমা ভগৱন্তৰ ৰূপ প্ৰতিমাটো আমাৰ হৃদয়ত অংকিত কৰি ভগৱন্তক আমি সেই ৰূপৰ লগতে কথা পাতিম সেই ৰূপতে চৰণ সেৱা কৰিম তে আমি স্বামী বুলি যোগে যোগে জনমে জনমে যাতে প্ৰভু তোমাৰ চৰণ পাওঁ তুমি আমাক মেৰিয়া এই কথাখিনি যেতিয়া আমি আলাপ আলোচনা ভগৱতৰ লগত কৰিম তেতিয়া কি হব আমাৰ ভক্তিটো বাঢ়ি যাব আৰু ভকতি যেতিয়া বাঢ়িব তেতিয়া কি হব কৃষ্ণত আমাৰ যেতিয়া ভকতি বাঢ়িব আৰু ভকতি বাঢ়িলে কিন্তু আমি সাধু সংগও ল'ব লাগিব কাৰণ সাধু সংগ ন বিনয় গুৰু সাধু সংগ অনুসাৰ কাৰণ সাধু সাধু সংগ ললেহে আমাৰ যিবিলাক অসত আচৰণ সেইবিলাক লাহে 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 নাইকিয়া হৈ যাব আৰু কহে কৃষ্ণ কহে কৃষ্ণ গতি অনন্ত কন্দলী শৰীৰ বোলা নিৰন্তৰ গতিকে অনন্ত কন্দলীয়ে কৈছে তেতিয়া আমাৰ সকলোৱে আমি কৃষ্ণ গতি কৰিব পাৰিম অৰ্থাৎ আমি নাৰায়ণপৰ হ'ব পাৰিম নাৰায়ণত আমি গতি কৰিব পাৰিম গতিকে এই কথাখিনিকে অনন্ত কন্দলীয়ে কৈছে